নমস্কাৰ আপোনালোকে ইউটিউব চেনেল আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল ত' আপোনালোকে নিশ্চয় গম পালে যে অসম বি এছ চি নাৰ্ছিঙৰ যি কাউঞ্চিলিং আছে সেয়া ষ্টাৰ্ট হৈ গ'ল ইয়াৰে কাউঞ্চিলিংটো পঁচিছ আৰু ছাব্বিছ জুলাই তাৰিখে হ'ব ত' অসমৰ যিটো বি এছ চি নাৰ্ছিং কোৰ্চ আছে তাৰে কাৰণে এণ্ট্ৰেন্স এক্সাম দিব লাগে তো এটা নতুনকৈ চৰকাৰী বি এছ চি নাৰ্ছিং তাৰপিছত মেডিকেল লেবৰেটৰী এইবিলাক কোৰ্চৰ কাৰণে এপ্লিকেশ্যন ফৰ্ম আহিছে ত' ইয়াতে চব কৰ্চ আছে বি এছ চি মেডিকেল টেকন'লজি তাৰপিছত বি ফাৰ্ম বি এছ চি অট্ট'মেট্ৰিক বি এছ চি নাৰ্ছিং এই সকলোবিলাক কোৰ্চ আছে আৰু এইটো গভাৰ্মেণ্ট ক'ৰ্চ হয় ত' আপোনালোকে এই ন'টিছখন চাব পৰা গভাৰ্মেণ্ট অফ আছাম ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ পৰা জাৰি কৰিছে ত' এই ভিডিঅ'টোত সকলোবিলাক ডিটেইলছ জনাম ত' ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাব ত' এই যি ন'টিছখন আছে এই ন'টিছখন আপোনালোকে ডি এম ইৰ অফিচিয়েল ৱেবছাইটৰ পৰা ডাউনলোড কৰিব পাৰিব ত' ইয়াৰে লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰ পৰা ডাউনলোড কৰিব পাৰিব আৰু এখন ফৰ্ম আহিছে ফৰ্মখন আপোনালোকক ভিতৰতো শেষত বুজাই দিয়া হ'ব কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ ফিল আপ কৰিব ত' ইয়াতে আপোনালোক চাব পাৰিছে যে ফ'ৰ ইয়াৰ্ছ ডিগ্ৰী ক'ৰ্চ ত' ইয়াতে চাৰি বছৰীয়া ডিগ্ৰী ক'ৰ্ছৰ কাৰণে এপ্লিকেশ্যন ফৰ্ম আহিছে কলেজখন নাম হৈছে ৰিজনেল ইনষ্টিটিউট অফ পেৰামেডিকেল এণ্ড নাৰ্ছিং ছায়েন্স ত' আৰ আই পি এন্স আইজল ত' আইজলৰ যি বি এছ চি নাৰ্ছিং বি ফাৰ্ম ক'ৰ্চ আছে তাৰে এপ্লিকেশ্যন ফৰ্মৰ কাৰণে হয় ত' ইয়াতে আপোনালোকে এণ্ট্ৰেন্স এক্সাম দিব নালাগে ত' এই কলেজখন মিজোৰামত অৱস্থিত অসমৰ কাৰণে হয় মিজোৰাম গভাৰ্মেণ্টৰ হয় ত' এইখন চৰকাৰী ক কলেজ হয় ত' ইয়াতে আপোনালোকে কি কি কৰ্চ আছে চাব পাৰে ইয়াতে বি এছ চি নাৰ্ছিং আছে ত' ইয়াতে বি এছ চি নাৰ্ছিঙত চাৰিটা চিট আছে বি এছ চি এম এল এছ ইয়াতে তিনিটা চিট আছে বি ফাৰ্মত আছে তিনিটা চিট তাৰপিছত বি এছ চি এম আৰ আই টি মেডিকেল ৰেডিঅ'লজি ইমেজিন টেকন'লজি ত' ইয়াতে তিনিটা চিট আছে আৰু বি এছ চি অপ্টোমেট্ৰি ইয়াতে তিনিটা চিট আছে ত' এইকেইটাত ট'টেল ছিক্সটিনটা চিট আছে আৰু ইয়াতে এটা পইণ্ট মেনচন কৰিছে ত' লাষ্টবাৰলৈকে এইটো পইণ্ট দিয়া নাছিলে কিন্তু এইবাৰ এইটো পইণ্ট মেনচন কৰিছে ত' ইয়াৰে যি বি ফাৰ্ম আৰু বি এছ চি নাৰ্ছিং কৰ্চ আছে তাৰ কাৰণে আপোনালোকে অসমৰ শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ চাইন্সৰ যি বি এছ চি নাৰ্ছিং আৰু বি ফাৰ্ম কৰ্চ আছে তাৰ এনট্ৰেন্স এক্সামটো দিয়া হ'ব লাগিব ত' লা লাষ্ট ইয়াৰলৈকে ইয়াৰে এণ্ট্ৰেন্স এক্সাম দিলেও আপোনালোকে এপ্লাই কৰিব পাৰিছিল কিন্তু এতিয়া ইয়াৰে এণ্ট্ৰেন্স এক্সাম দিয়াসকলেহে এপ্লাই কৰিব পাৰিব ত' ইয়াতে আপোনালোকে কোনো ধৰণৰ এক্সট্ৰা এণ্ট্ৰেন্স এক্সাম দিয়াৰ প্ৰয়োজন নাই ত' ইয়াতে এলিজিবিলিটীৰ ক্ৰাইটেৰিয়া দিয়া আছে ত' ইয়াতে বি ফাৰ্মৰ কাৰণে দুটা এলিজিবিলিটি আছে এটা টেন প্লাছ টু আপোনালোকে ফিজিক্স কেমেষ্ট্ৰি বায়লজি বা ফিজিক্স কেমেষ্ট্ৰি মেথ ইং আৰু ইংলিছটোত ফিফটি পাৰ্চেণ্ট থাকিব লাগিব নহ'লে আপোনালোকে ডি ফাৰ্মটো পাছ হ'ব লাগিব মিনিফাৰ্ম ফিফটি পাৰ্চেণ্ট লাগিব আৰু ইয়াতে এছ চি এছ টি অ' বি চি ফিজিকেলি হেণ্ডিকেপৰ কাৰণে ফাইভ পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন আছে ত' নেক্সট বি এছ চি নাৰ্ছিঙত বি এছ চি নাৰ্ছিং বি এছ চি এম এল এছ বি এছ চি অপ্ট'মেট্ৰিক এইবিলাকৰ কাৰণে টেন প্লাছ টুটো আপোনালোক ছাইন্স ষ্ট্ৰীমৰ পৰা পাছ হ'ব লাগিব আৰু ফিজিক্স কেমেষ্ট্ৰী বায়'লজিত ফিফটি পাৰ্চেণ্ট থাকিব লাগিব আৰু ইংলিছটো থাকিব লাগিব আৰু ইয়াতেও ফাইভ পাৰ্চেণ্ট ৰিলেক্সেশ্যন আছে এছ চি এছ টি অ' বি চি ফিজিকেল হেণ্ডিকেপৰ কাৰণে আৰু তিনি নম্বৰটো হৈছে কেণ্ডিডেট মাছ বি পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম ত' অসমৰ বাসিন্দা হ'ব লাগিব তো ইয়াতে কিছুমান ডকুমেণ্ট লাগিব ডকুমেণ্টকেইখনৰ ইয়াতে মেনচন আছে ত' আপোনালোকৰ যিখন ইয়াৰে এপ্লিকেশ্যন ফৰ্ম আছে সেই ফৰ্মখন ইয়াৰ ভিডিঅ'টোত শেষৰ ফালে দেখাই দিম তাৰ লগত এইখিনি আপোনালোকে দিব লাগিব এক নম্বৰ পি এছ চি পাৰ্মানেণ্ট ৰেজিষ্ট্ৰেচন চাৰ্টিফিকেট তাৰপিছত এড্ৰেছ প্ৰুফ ত' এড্ৰেছ প্ৰুফত আপোনালোকে আধাৰ কাৰ্ড পান কাৰ্ড ভোটাৰ আইডি এইবিলাক জেৰক্স কৰি বা প্ৰিণ্ট আউট কৰি দিব পাৰে তাৰপিছত মাৰ্চিক এণ্ড পাষ্ট চাৰ্টিফিকেট অফ মেট্ৰিক ক্লাছ টেন আৰু ক্লাছ টুৱেলভৰ আপোনালোকৰ মাৰ্চিক আৰু পাষ্ট চাৰ্টিফিকেট তাৰপিছত ক্লাছ টেনৰ এডমিট কাৰ্ডখন আৰু আপোনালোকৰ পাছপ'ৰ্ট চাইজ ফটো কাষ্ট চাৰ্টিফিকেট যদি আপোনালোকে ৰিজাৰ্ভেশ্যন কেটেগৰীৰ পৰা বিলং কৰে আৰু আপোনালোকৰ বি ফাৰ্ম ডি ফাৰ্মৰ এডমিট কাৰ্ডখন লাগিব ত' ডি এম ইৰ অফিচিয়েল ৱেবচাইটত এখন ফৰ্ম দিয়া আছে সেই ফৰ্মখন ডাউনলোড কৰিব লাগিব ত' আপোনালোকে চিল এনভেলপৰ্ড ইয়াতে মেনশ্যন কৰি দিব লাগিব ত' তাৰে যি ডি এম ইৰ অফিচিয়েল ৱেবচাইটত ড্ৰপ বক্স আছে তাতে আপোনালোকে এইখন দিব লাগিব ত' ডি এম ইৰ অফিচত যাই কিনে জমা দি দিলেই হ'ল ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন আছাম ছিক্স মাইল খানা গুৱাহাটী টুৱেণ্টি টু দুই নম্বৰ ফ্ল'ৰ ৰুম নম্বৰ পাছত ত' ইয়াৰে তাৰিখটো হৈছে পঁচিছ জুলাই বা পঁচিছ জুলাইৰ আগতে আপোনালোকে ইয়াৰে ফৰ্মখন জমা দিব লাগিব আৰু ইয়াৰ পষ্টৰ থ্ৰু দি বা ইমেইলৰ জৰিয়তে পঠালে একচেপ্ট নহ'ব আপোনালোকে ডি এম ইত গৈ কিনে এইটো জমা কৰিব লাগিব ত' এইখন হৈছে ইয়াৰে এপ্লিকেশ্যন ফৰ্মখন ত' ইয়াৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড দিবৰ কাৰণে ডেছক্ৰিপশ্যনত লিংক দিয়া হৈছে তাতে ক্লিক কৰিব তাৰপিছত এনেকুৱা ধৰণৰ ইণ্টাৰফেচ আহি যাব ত' কিছু সময়ৰ পিছত ইয়াৰে ইণ্টাৰফেচটো অলপমান বেলেগ হ'ব ত' ডাউনলোড কৰিবৰ কাৰণে ডাউনলোড নটিছ ত' ইয়াৰ ন'টিছখন ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব ত' ডাউনলোড অপশ্যনত ক্লিক কৰিব আৰু এপ্লিকেশ্যন ফৰ্মখন ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব ত' ইজিলি লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে ইয়াৰ পৰা ডাউনলোড কৰি ল'ব ত' ইয়াতে প্ৰথমতে নেমৰ কেণ্ডিডেটটো আপোনালোকৰ নাম দিব লাগিব তাৰপিছত ফাডাৰ নেম দিব লাগিব ইয়াতে এড্ৰেছখিনি দিব লাগিব ফোন নম্বৰ ডেট অফ বাৰ্থ ত' ইয়াতে আপোনালোকৰ এজটো দিব লাগিব ত' নেক্সট বি এছ চি নাৰ্ছিং আৰু বি ফাৰ্মৰ কাৰণে যিবিলাক কেণ্ডিডেট এপ্লাই কৰিব সিহঁতে ইয়াতে চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰোল নম্বৰ স্ক'ৰটো আৰু ৰেংকটো দিব লাগিব এতিয়া বহুতৰ কুৱেশ্যন হ'ব পাৰে যে বি ফাৰ্মৰ ৰিজাল্ট দিয়া নাই ত' আপোনালোকৰ বি ফাৰ্মৰ ৰিজাল্টটো ইয়াৰ পৰা গম পোৱা যায় গ'ল যে পঁচিছ জুলাইৰ আগতে ইয়াৰে বি ফাৰ্মৰ ৰিজাল্টটো দি দিব ইয়াতে নেক্সট আপোনালোকৰ হায়াৰ ছেকেণ্ডাৰীৰ মাৰ্কচি মাৰ্কখিনি দিব লাগিব ইয়াতে বায়'লজিৰ মাৰ্ক আছে ইয়াতে ফিজিক্সত কিমান পইচা দিব লাগিব কেমেষ্ট্ৰিত কিমান পইচা দিব লাগিব আৰু মেথছত কিমান পইচা দিব লাগিব তো ইয়াতে যদি আপোনালোকে বি ফাৰ্মত এপ্লাই কৰে মেথছৰ বায়'লজিত কোনোবা এটা দি দিলে হ'ব ত' ইয়াতে ট'টেল মাৰ্কটো দিব ইয়াতে ফিজিক্স কেমেষ্ট্ৰি বায়লজিৰ পাৰ্চেণ্টেজ আৰু ইয়াতে ফিজিক্স কেমেষ্ট্ৰি মেথছৰ পাৰ্চেণ্টেজ ত' বি এছ চি নাৰ্ছিং বাকীকেইটা কৰ্চৰ কাৰণে যদি ফিজিক্স চেমেষ্ট্ৰী বায়'লজি আছে তেতিয়া সেইটো দিব আৰু বি ফাৰ্মত যদি পি চি এমৰ পৰা বি ফাৰ্ম এণ্ট্ৰেন্স একজাম দিছিলে তেতিয়া পি চি এমৰ মাৰ্কখিনি দি দিব তাৰপিছত নেক্সট ইয়াতে ইয়াৰ অফ পাছিংটো হায়াৰ ছেকেণ্ডেৰী পাছ কিমান চনত কৰিছিলে সেইটো দিব ইয়াতে কাউঞ্চিলিং বা বৰ্ডটো দিব এই এইচ এছ এছ চি এল এ এইচ এছ এছ চি দিব আৰু চি বি এছ চি এল চিবিএছচি দিব নেক্সট কোনটো কেটেগৰীৰ পৰা বিলং কৰে সেইটো দিব ইয়াতে ই ডাব্লিউ এছ কেটেগৰীটোৰ কাৰণে কোনো ৰিজাৰ্ভেশ্যন নাই ত' নেক্সট ইয়াতে ডিষ্ট্ৰিকটো দিব লাগিব ডিষ্ট্ৰিক্টৰ পিছত ষ্টেট তাৰপিছত ইয়াতে কোন যোন তাৰিখে জমা দিয়ে সেই তাৰিখটো আপোনালোকৰ ইয়াতে চিগনেচাৰ ত' নেক্সট ইয়াতে আপোনালোকে যদি মেট্ৰিকৰ এডমিট কাৰ্ডখন একচেপ্ট কৰে এইটো এ স্মাৰ্ট দিব ত' এইটো আপোনালোকে ফিল আপ কৰিব নালাগে ত' ডি এমিৰ যি কাউঞ্চিল আছে সিহঁতে চেক কৰি ল'ব তো আপোনালোকে ই আইটো ফিল আপ কৰি দিয়াৰ পিছত যি এনভেলপত দিব তাৰপিছত ডি এমিৰ ৱেবচাইটত ডি এম ইৰ অফিচত এইটো চেক কৰিব যদি আপোনালোকৰ এডমিট কাৰ্ড এইবিলাক চব আছে তেনেহ'লে একচেপ্ট বুলি দি দিব ত' ইয়াৰে চিলেকশ্যন প্ৰক্ৰিয়াটো পাৰ্চেণ্ট বেচিছত নহ'ব চাগে ইয়াৰে যি চি ডাব্লিউ বি এছ চি নাৰ্ছিঙৰ ৰেংক আছে তাৰ থ্ৰু দি ল'ব ত' এইটো স্পষ্ট ভাষাত মেনচন নাই কিন্তু তেনেকৈ ল'ব পাৰে ত' এই ভিডিঅ'টোত এইখিনিয়ে আছিল ত' নতুন নটিছ কিবা এলে দি দিবলৈ চেষ্টা কৰিম আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থকাটো কৰি থৈ দিব আৰু আপোনালোকৰ ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গ সৈতে শ্বেয়াৰ কৰি দিব ধন্যবাদ